মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ লগত আমাৰ উদ্যোগী হওঁ অহা পাঠটোৰ কেইটামান ইম্পৰটেণ্ট কুৱেশ্যন তোমালোকৰ লগত আলোচনা কৰিম প্ৰথমে তোমালোকে উদ্যোগী হওঁ অহা পাঠটোৰ আমাৰ লেখক হৈছে দেৱজী ভূঞাদেৱ ইয়াৰ কেইটামান ইম্পৰটেণ্ট প্ৰশ্ন তললৈ মনত ৰাখিবা যে এজন সফল উদ্যোগী হ'বলৈ কি কি গুণৰ প্ৰয়োজন এইটো বস্তু বহুত ইম্পৰ্টেণ্ট তোমালোকক মই এইটো শ্বৰ্ট কুৱেশ্যন আহিবা বা লং কুৱেশ্যন এইটো লিখিবা যে আমাৰ যিটো ধৈৰ্য একাগ্ৰতা নিয়মানুবৰ্তিতা সময়ানুবৰ্তিতা আত্মবিশ্বাস আৰু হাৰ নেমনা মনোবৃত্তি এই এইকেইটা তোমালোকে একদম এই ছটা গুণ পূৰা মনত ৰাখিবা আৰু তাৰ লগত তোমালোকৰ আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন থাকিব যে উদ্যোগী পুৰুষ সিংহৰ সমান এলেহুৱা কা পুৰুষৰ নিচা এইটো কথা ক'লেও তোমালোকে লিখিবা যে উদ্যোগী পুৰুষ বুলি ক'লে সিংহৰ সমান সিংহ হৈছে বনৰ ৰজা গতিকে সিংহক সকলোৱে ভয় কৰে গতিকে সিংহৰ নিচিনা সাহস আৰু ৰজা দৰে যদি তুমি নিজকে ভাবিব পাৰা যে কোনো এটা অনুষ্ঠান প্ৰতিষ্ঠান তুমি নিজে অকলে গঢ়িব লাগিব তাৰ কাৰণে তুমি নিজৰ তোমাৰ এই গোটেই গুণখিনি লাগিব কাৰণ কিয় আমাৰ লাইফৰ প্ৰত্যেকটো খোজতে আপছ এণ্ড ডাউন থাকিবই গতিকে উদ্যোগী ব্যক্তিজনে বহুত ধৈৰ্য ধৰিব কষ্ট কৰিব সহ্য কৰিব নীতি নিয়মতে চলিব সময়ৰ দায়িত্ব ৰাখিব আৰু তোমাৰ নিজৰ আত্মবিশ্বাস ৰাখিব যোনে যি কওক কেতিয়াও হাৰ নামানে আৰু নিজৰ এটা হাৰ নামনা মনোবৃত্তি যে এইবাৰ পৰা নাই এইবাৰ পাৰিম এতিয়া বেয়া হৈছে পিছৰ ভাল হ'ব ঠিক এই কথাখিনিৰ লগত তোমালোকে আঁত ধৰি পেলাই সেই কুৱেশ্যনটো এন্সাৰ লিখিবা আৰু এলেহুৱা লোকসকলৰ সেই গুণকেইটা নাই গতিকে তেওঁলোকে কোনো কথাতে আগবাঢ়িব নোৱাৰে কি কি নাই কোনোবাই ক'ৰবাৰ ধৈৰ্য নাই বা তেওঁলোকৰ কোনো কামৰ প্ৰতি একগ্ৰতা নাই কোনোবাই কিবা এটা ক'লে মটিভেট ডিমটিভেট হৈ যায় বা সময়ৰ মূল্য নুবুজে দেৰিলৈকে শুই থাকিব কিবা এটা ক'লে এই এতিয়া যাব নোৱাৰি নহয় বৰষুণ দিব এতিয়া নোৱাৰি নহয় ৰ'দ আছে এতিয়া গৰম লাগিছে বিভিন্ন ধৰণৰ তেওঁলোকৰ মানে ওজৰাপত্তি থাকিবই গতিকে সেইটো হৈছে এলেহুৱাসকলৰ কথা আৰু তেওঁলোকে কেতিয়াও জীৱনত সঠিক ৰাস্তাও নাপায় আৰু তেওঁলোকে কেতিয়াও আগবাঢ়িব নোৱাৰে গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট কথা আৰু তাৰ লগতে থাকিব তোমালোকৰ যে এজন উদ্যোগী হোৱাৰ বাবে শিক্ষাগত অৰ্হতা কেনেকুৱা হ'ব লাগিব আৰু সেই কথাটোৰ ওপৰত ভিত্তি কৰি তোমালোকক নিজৰ মতামত দিবলৈ পাৰে সুধিব পাৰে তোমালোকে লিখিবা যে উদ্যোগী ব্যক্তিজন কেনেকুৱা সিংহৰ নিচিনা আৰু এলেহুৱাজন হৈছে কা পুৰুষৰ নিচা গতিকে আমি কি বুলি কওঁ যাৰ পুৰুষসকলৰ যি গুণ নাথাকে পুৰুষ পুৰুষৰ নিচিনা নহয় পুৰুষে যি কাম কৰিব পাৰে যেনেকুৱা শক্তি থাকে সেই কাম কৰিব নোৱাৰাজনকে আমি কা পুৰুষ বুলি কওঁ গতিকে এলেহুৱাজন ঠিক কা পুৰুষৰ দৰে গতিকে আমাৰ এজন উদ্যোগী হ'বৰ বাবে শিক্ষাগত অৰ্হতা ইমান নালাগে কিন্তু মিনিমাম আমি যেনেকৈ ছাত্ৰ ছাত্ৰীক কওঁ তোমালোকে পঢ়িবই লাগিব মেথছটো পাৰিবই লাগিব কাৰণ তোমালোকৰ জীৱনৰ প্ৰত্যেকটো সময়তে মেথছ লাগিবই যিকোনো কাম কৰোঁতে কিন্তু তোমালোকৰ কি লাগিব বুদ্ধি লাগিব জ্ঞান লাগিব চিন্তা কৰিব লাগিব আৰু এই গুণখিনি লাগিব সেইখিনি তোমালোকে নিজে সেইটো কৰিবা সেইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এটা কথা আছে ইয়াৰ লগতে একেই যে এজন উদ্যোগী হোৱা যিমান সহজ সফল হোৱাটো কিন্তু সিমান সহজ নহয় তাৰমানে উদ্যোগীজনেতো বহুত কষ্ট কৰিব লাগিব কাৰণ তেওঁ উদ্যোগপতি হ'ব কাৰণ তেওঁ আন মানুহক কৰ্ম সংস্থান দিব আৰু তেওঁ আন মানুহক তেওঁ নিজৰ উপকাৰৰ উপৰি আনকো তেওঁ দৰমহা দিব আনকো তেওঁ আগবঢ়াব গতিকে তেওঁ কিমান দৃঢ় সংকল্প কিমান কষ্ট পৰিষ্ণ আৰু কিমান কি থাকিব লাগিব কিন্তু সফল হ'বলৈ তেওঁ বহুত কিবা কিবি ঘাট প্ৰতিঘাত পাৰ কৰিব ঠিক আমি তেতিয়া সেই উদাহৰণটোলৈ গ'লে আমি খুব ধুনীয়াকৈ ইনফচিছ কোম্পেনীৰ প্ৰতিষ্ঠাতা নাৰায়ণ মূৰ্তিৰ কথা ক'ব পাৰোঁ তেওঁ গভমেণ্টৰ চাকৰি এৰি কোম্পেনীত কাম কৰিছিলে কোম্পেনীত উভি গৈছিলে কেনেকুৱা এটা অৱস্থা পিছত ঘৈণীয়েকৰ পৰা তেওঁৰ পত্নীৰ পৰা সাঁচুতীয়া ধন দহ হেজাৰ টকা লৈ পেলাই তেওঁ আকৌ কামত লগৰজনৰ সৈতে আগবাঢ়িছিলে কিন্তু সেই নব্বৈ দশকৰ কথা সেই সময়তে বিত্তমন্ত্ৰীয়ে যেতিয়া কিছুমান সুবিধা দিছিলে তেতিয়া কিমান বেছি আগবাঢ়ি গ'ল যাৰ কাৰণে নাৰায়ণমূৰ্তি ইনফচিছ কোম্পানীৰ প্ৰতিষ্ঠাতা গতিকে সময় আৰু ভাগ্যই তেনেকৈ লৈ গ'ল কিন্তু তেওঁতো ৰখি থকা নাছিলে তেওঁ নিজেও মন ভাঙি দিয়া নাছিলে ঠিক তেনেকুৱা ধৰণৰ কথা লিখিব লাগিব আৰু ছাত্ৰ ছাত্ৰীসকলে যদি নিজকে উদ্যোগী হিচাপে মানসিকভাৱে প্ৰস্তুত কৰি ৰাখিবলৈ কি কি কৰিব পৰা যায় সেইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন দেই ছাত্ৰ ছাত্ৰীসকলক উদ্যোগী হিচাপে মানসিকভাৱে প্ৰস্তুত কৰি ৰাখিবলৈ কি কি কৰিব পৰা যায় গতিকে এই প্ৰশ্নটো মই তোমালোকক ক'ব খুজিছোঁ আমাৰ যদি ছাত্ৰ ছাত্ৰীসকলক আমি এইটো কুৱেশ্যন মই তোমালোকৰ লগত আলোচনা কৰি মানসিকভাৱে উদ্যোগ হৈ ৰাখিবৰ কাৰণে তোমালোকে কি কি কৰিব পাৰিবা মই এইখিনি কথা তোমালোকৰ লগত কৈ আছোঁ আৰু তোমালোকে ইতিমধ্যে মই যিকেইটা কুৱেশ্যন আলোচনা কৰিছোঁ সেই কুৱেশ্যনকেইটা কিন্তু প্ৰায় ইটোৰ লগত সিটোৰ মিল আছে বহুত মিল নথকা কুৱেশ্যন নহয় গতিকে তোমালোকে কি কৰিবা তোমালোকে প্ৰত্যেকটো কথাই মানে তোমালোকে প্ৰত্যেকটো কুৱেশ্যন মানে ভাবি ল'বা মানে প্ৰত্যেকত প্ৰত্যেকটো মিল আছে আৰু যদি তোমালোকে মানসিকভাৱে তোমালোকে প্ৰস্তুত কৰিব লাগে তে তোমালোকে কি ক'ব লাগিব সৰুৰ পৰা তোমালোকৰ ধৈৰ্য থাকিব লাগিব তোমালোকে ধৰা যেনেকৈ পঢ়া শুনা কৰিছা পঢ়া শুনাটো তোমালোকে বহুত মানে নোৱাৰিলেও তোমালোকে চেষ্টা কৰিব লাগিব নিজৰ যিটো লক্ষ্য তাত তোমালোকে পূৰা ঠিক থাকিব লাগিব তোমালোকে দৈনিক নিতৌ তোমালোকৰ যিটো পঢ়া ৰুটিন খোৱা খোৱা চব ঠিক কৰিব লাগিব সময়ৰ গুৰুত্ব দিব লাগিব এক ছেকেণ্ড এক মিনিটৰ এক ছেকেণ্ডৰ গুৰুত্ব বুজিলেহে এঘণ্টা দুঘণ্টা দহ ঘণ্টাৰ গুৰুত্ব বুজিবা এক ছেকেণ্ডৰ পৰা ষ্টাৰ্ট হয় গতিকে ঠিক তেনেকৈ তোমালোকে বুজিব লাগিব আৰু তোমালোকৰ যি আত্মবিশ্বাস ৰাখিব লাগিব আৰু তোমালোকে এটা কাম নোৱাৰিলে বাৰে বাৰে চেষ্টা কৰিব লাগিব ঠিক এই ধৰণৰ কামবিলাকৰ পৰাহে তোমালোকে নিজৰ মনটোক স্থিৰ কৰি ৰাখিব পাৰিবা আৰু তেতিয়াহে তোমালোকে নিজেও সফল এটা পথলৈ আগবাঢ়ি যাব পাৰিবা গতিকে এইটো পাঠৰ এইকেইটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন এইটোৰ লগত সেইটো মিল আছে তোমালোকে খুব ধুনীয়াকৈ পাঠটো পঢ়িবা আৰু সহজ সহজ লাগিলেও কিন্তু পৰীক্ষাত খেলি মেলি যাতে নালাগে তাৰ কাৰণে মই বাৰে বাৰে তোমালোকক বুজাই দিছোঁ তোমালোকে ভিডিঅ'টো তোমালোকে যদি মই ইমান দিন পঢ়াই আছোঁ খালি তোমালোকৰ কিবা এটা যদি লাভ হৈছে তোমালোকে ভাল পাইছা তেতিয়াহ'লে মোৰ এটা অনুৰোধ খালী এটা লাইক কৰিবা আৰু লগৰ লগত শ্বেয়াৰ কৰিবা কিবা থাকিলে কমেণ্ট কৰি মোক ক'বা মই নিশ্চয় সহায় কৰিম যিহেতু মই কৰি ভাল পাওঁ থেংক ইউ দেই